Good morning to all. So guys, আজি আমি ডিসকাস কৰিম ম্যাৰাথন ভিডিঅ' পেডাগজি ম্যাৰাথন ভিডিঅ' আজি ডিসকাস কৰিম। মই নিজে এইখিনি পঢ়িছোঁ আৰু আপোনালোকৰ সুবিধাতে আপোনালোকৰ সহায় হোৱাকৈ মই এইখিনি আপোনালোকৰ ওচৰলৈ আগবঢ়াইছোঁ যাতে আপোনালোকেও কিবা এটা হ'লেও উপকৃত হ'ব পাৰে। আশা কৰিছোঁ আপোনালোকে উপকৃত হ'ব বুলি। So let's start the pedagogy session. আমাৰ pedagogy syllabusটোত তিনিটা ইউনিটত ভাগ কৰা হৈছে: টিচিং লাৰ্নিং প্ৰচেছ এণ্ড পেডাগজি, এডুকেশ্যনেল সাইকোলজি এণ্ড সাইকোলজি অফ এডুলেচেন্স। চ' এজ ইউ ন' আমি জানো ন, BEdৰ বুকছত পাই আহিছোঁ অলৰেডি এইবিলাকৰ ওপৰত টিচিং লাৰ্নিং প্ৰচেছ এণ্ড পেডাগজি কি হয় নেকি, তাৰ ভিতৰত টপিকবোৰ আমি ডিছকাছ কৰি যাওঁ এফালৰ পৰা। জেনেৰেল প্ৰিন্সিপলছ অফ টিচিং, মেক্সিমছ অফ টিচিং। জেনেৰেল প্ৰিন্সিপলছ অফ টিচিং, টিচিঙৰ সেই নীতিসমূহ কি কি তাৰ বিষয়ে আমি ফাৰ্ষ্টত ডিছকাছ কৰিলোঁ। ফাৰ্ষ্ট আমি জানিব লাগিব যে টিচিং শব্দটোৰ অৰ্থ কি। চ' টিচিং ইজ এন ইণ্টেগ্ৰেল পাৰ্ট অফ দ্য প্ৰচেছ অফ এডুকেশ্যন। শিক্ষা হৈছে, টিচিং মিনছ শিক্ষণ। এই শিক্ষণৰ অৰ্থ হৈছে শিক্ষণ হৈছে আমাৰ জীৱনত, আমাৰ দৈনন্দিন জীৱনত প্ৰয়োজন হোৱা এটা অতি আৱশ্যকীয় এটা প্ৰক্ৰিয়া। টিচিং ইজ এন ইণ্টেগ্ৰেল পাৰ্ট অফ প্ৰচেছ অফ এডুকেশ্যন। আমাৰ শিক্ষণত ব্যৱহৃত এটা অতি গুৰুত্বপূৰ্ণ প্ৰক্ৰিয়া হৈছে টিচিং। Teaching, it is a system of actions intended to induce learning. Its special function is to impart knowledge. So, আমি কেইটামান ডেফিনিশ্যন আগবঢ়াওঁ আপোনালোকলৈ। এলবাৰ্ট আইনষ্টাইনে কৈছিল, দ্য সুপ্ৰিম আৰ্ট অফ টিচিং ইজ টু এৱেকেন জয় ইন ক্ৰিয়েটিভ এক্সপ্ৰেছন এণ্ড নলেজ। এলবাৰ্ট আইনষ্টাইনৰ উক্তি হৈছে, দ্য সুপ্ৰিম আৰ্ট অফ টিচিং ইজ টু এৱেকেন জয় ইন ক্ৰিয়েটিভ এক্সপ্ৰেছন এণ্ড নলেজ। এলবাৰ্ট আইনষ্টাইনৰ এইটো সংজ্ঞা। আৰু টিচিঙৰ তিনিটা মেইন এছপেক্টছ উপাদান আছে। সেই উপাদান তিনিটা হৈছে টিচাৰ, ষ্টুডেণ্টছ এণ্ড এডুকেশ্যন। শিক্ষক, শিক্ষাৰ্থী আৰু শিক্ষণ। চ' কেইটামান কেৰেক্টাৰ বিষয়ে কওঁ। নেচাৰ এণ্ড কেৰেক্টাৰিষ্টিক্স অফ টিচিং। টিচিং ইজ এ চিষ্টেমেটিক প্ৰচেছ। The main character of teaching is to provide guidance and training. Teaching is an art to give knowledge to students with effective way. টিচিঙে কি কৰে? শিক্ষণ হৈছে এটা চিষ্টেমেটিক প্ৰক্ৰিয়া। শিক্ষণ এটা চিষ্টেমেটিক প্ৰক্ৰিয়া হয় আৰু এইটোৰ মেইন বৈশিষ্ট্য হৈছে, কেৰেক্টাৰ হৈছে, শিক্ষণে আমাক কি কৰে? আমাক গাইড দিয়ে, আমাক উপদেশ দিয়ে আৰু আমাক আমাক প্ৰশিক্ষণ দিয়ে। আমাৰ জীৱনত, আমাৰ স্কুল জীৱনত শিক্ষণে আমাক কি কৰে? আমাক গাইডেন্স দিয়ে, গাইডিং কৰে আৰু কি কৰে? ট্ৰেইন কৰে। Teaching is an art to give knowledge to students with effective way. টিচিং কি? টিচিং হৈছে এটা কলা। সেই কলাটোৱে আমাক কি কৰে? ষ্টুডেণ্টছবোৰক আমাক এফেক্টিভ ৱে দেখুৱায়,
Teaching is a science to educate fact and causes of different topics of different subjects. Teaching is continuous process. Teacher can teach effectively if he has full confidence on the subject. Teaching encourages students to learn more and more. Teaching is formal as well as informal. Teaching is communication of information to students. And teacher imparts information in interesting way so that students can easily understand the information. Teaching is tool to help student to adjust himself in society and its environment. Teaching as the study and explanation of learning. So, শিক্ষণ কি হৈছে শিক্ষণ হৈছে এটা ব্যৱহাৰিক বিজ্ঞান শিক্ষণে আমাক কি কৰে আমাক আমাৰ জীৱনত জন্মৰ পৰা আৰম্ভ কৰি মৃত্যুৰ আগলৈকে যিমান যি শিকি থাকোঁ আমাৰ সমাজখনৰ পৰা সেয়া এটা শিক্ষণ শিক্ষণ এক অবিৰাম গতিত চলি থকা প্ৰক্ৰিয়া শিক্ষাৰ কেতিয়া অন্ত নপৰে এইটো আজীৱন চলি থাকে শিক্ষণ ইজ দ্য আমি ক'বলৈ গ'লে ক'ব পাৰোঁ যে টিচিং ইট ষ্টাৰ্টছ ফ্ৰম ওম টু টম আমি কি কৰোঁ আমি মাৰ কোলাৰ পৰা শিক্ষা আৰম্ভ কৰি একদম কবৰলৈ যোৱাৰ আগতে টম মানে বাৰীত আমি একদম মৃত্যুৰ আগলৈকে কি কৰি থাকোঁ শিক্ষণ শিকি থাকোঁ এই শিক্ষা আমাক কি কৰে আমাক জীৱনত বহুত কিবা কিবি শিকায় আমাক আমাৰ এক্সপিৰিয়েঞ্চে যি শিকায় সেয়া কি হৈছে শিক্ষণ আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা এই পৰিৱেশখনৰ পৰা আমি কি শিকিছোঁ সেয়া আফটাৰ অল কি শিক্ষণক আমি তিনিটা ভাগত ভগাব পাৰি ফৰ্মেল ইনফৰ্মেল এণ্ড নন ফৰ্মেল আমি কি আনুষ্ঠানিক শিক্ষা অনানুষ্ঠানিক শিক্ষা আৰু অগতানুষ্ঠানিক শিক্ষা আনুষ্ঠানিক শিক্ষা আমি স্কুলত শিক্ষা লওঁ অনানুষ্ঠানিক শিক্ষা যেনে ঘৰ বজাৰ মাৰ্কেট কিবা কিবি য'ত পৰিৱেশ ইত্যাদি আৰু অগতানুগতিক শিক্ষা হৈছে আমাৰ ডিষ্টেঞ্চ এডুকেশ্যন যিবিলাক কয় আমাৰ দূৰ শিক্ষা যেনেকৈ ইগনো কে আইডল এনেকুৱা যিবিলাক অনুষ্ঠানৰ পৰা আমি শিকোঁ ডিষ্টেঞ্চ এডুকেশ্যন ডিষ্টেঞ্চ মোডৰ পৰা শিকোঁ সেইবিলাক কি কয় অগতানুগতিক মিনছ নন ফৰ্মেল এডুকেশ্যন চ' নাও আমি আগবাঢ়ি যাওঁ কেৰেক্টাৰিষ্টিক্স অফ লাৰ্ণিঙৰ কি চৰিত্ৰৰ বিষয়ে আমি এতিয়া ডিছকাছ কৰোঁ লাৰ্ণিং ইজ গ্ৰ'থ লাৰ্ণিং কি কৰি থাকে লাৰ্ণিং বিকাশ হৈ থাকে লাৰ্ণিং বৃদ্ধি হৈ থাকে কেনেকৈ বৃদ্ধি হৈ থাকে নেক্সট আমি ডিছকাছ কৰি আছোঁ কেৰেক্টাৰিষ্টিক্স অফ লাৰ্ণিং ইজ গ্ৰ'থ লাৰ্ণিং ইজ এডজাষ্টমেণ্ট লাৰ্ণিঙৰ ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিক হৈছে গ্ৰ'থ ছেকেণ্ড এডজাষ্টমেণ্ট থাৰ্ড লাৰ্ণিং ইজ purposeful learning is purposeful learning is experience learning is intelligent learning is active learning is both individual and social learning is the product of the environment এইবিলাক ডিছকাছ কৰিয়ে থৈছে অলৰেডি এতিয়া আৰু দীঘল নকৰোঁ জাষ্ট আপোনালোকক কেৰেক্টাৰিষ্টিকখিনি কৈ যাওঁ লাৰ্ণিং এফেক্টছ দ্য কণ্ডাক্ট অফ দ্য লাৰ্ণাৰ Habit makes learning permanent. So, teaching learning process is the heart of education. It depends in the fulfillment of the aims and objectives of education. Teaching learning কি হৈছে teaching learning শিক্ষণ প্ৰক্ৰিয়া হৈছে আমাৰ শিক্ষাৰ এটা হাৰ্ট হৃদয় শিক্ষাৰ হাৰ্টখনেই হৈছে কি শিক্ষণ প্ৰক্ৰিয়া এইটো ডিপেণ্ড কিহৰ ওপৰত কৰে আমাৰ লক্ষ্য আৰু উদ্দেশ্যৰ ওপৰত ডিপেণ্ডছ কৰে আমাৰ লক্ষ্যটো সদায় কি হ'ব লাগে আমি যেতিয়া স্কুলত যাওঁ আমি সৰুৰে পৰা কি এটা লক্ষ্য ৰাখিব লাগে যাতে আমি সেই লক্ষ্যত এদিন নহয় এদিন উপনীত হ'ব পাৰোঁ চ' সেই লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি আমি শিক্ষা অৰ্জন কৰি যাব লাগে আৰু সেই লক্ষ্যৰ উদ্দেশ্য আগত ৰাখি যদি আমি শিক্ষা অৰ্জন কৰি যাওঁ তেতিয়াহ'লে এদিন নহয় এদিন আমি কি ছাকচেছ হ'বলৈ পাওঁ চ' aims and objective is most important for education. Now we discuss karo general principles of teaching. First principles
প্ৰথম নীতিটো হৈছে প্ৰিন্সিপল অফ ডেফিনিট গ'লছ অৰ অবজেক্টিভছ। ছেকেণ্ড, প্ৰিন্সিপল অফ চেল্ফ চেণ্টাৰ্ডনেছ। আমি কি কৰিব লাগে অলৰেডি ডিছকাছ কৰিলোঁ। আমাৰ শিক্ষণ প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব লাগে। শিক্ষণ প্ৰক্ৰিয়াত আমি যেতিয়া শিক্ষা অৰ্জন কৰোঁ তেতিয়া ফাৰ্ষ্ট গ'লছ ৰাখিব লাগে। ছেকেণ্ড, চেল্ফ চেণ্টাৰ্ডনেছ। আমি যেতিয়া স্কুলত টিচাৰবোৰে আমি যেতিয়া ষ্টুডেণ্টবিলাকক শিক্ষণ দিওঁ তেতিয়া সেই শিক্ষানীতিটো কেনেকুৱা হ'ব লাগে, চাইল্ড চেণ্টাৰ্ডেড, শিশুকেন্দ্ৰিক হ'ব লাগে। আমি পাঠ্যপুস্তকৰ নিচিনা পাঠ্যকেন্দ্ৰিক হ'ব নালাগে। আমি কি শিশুকেন্দ্ৰিক হ'ব লাগে। মুঠতে আমাৰ শিক্ষণ প্ৰণালীটো আমাৰ পাঠ্যপুথিটো কিহৰ ওপৰত ভিত্তি কৰি সংগ্ৰহ কৰিব লাগে, শিশুভিত্তিক, শিশুসকলৰ ইণ্টাৰেষ্ট, শিশুসকলৰ ওপৰত ভিত্তি কৰি সিহঁতৰ ইচ্ছা অনুযায়ী আমি কি পাঠ্যপুস্তুটি মেকিং কৰিব লাগে। ছেকেণ্ড, প্ৰিন্সিপল অফ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ, প্ৰিন্সিপল অফ লিংকিং উইথ লাইফ, principle of correlation, principle of active involvement and participation of students, principle of cooperation, principle of remedial teaching, principles of playing, principles of effective strategies, principles of flexibility, principle of variety, principle of activity. Some more of the important psychological principles are discussed below. ইয়াৰ উপৰি আমি বিশেষ কিছুমান প্ৰিন্সিপলছৰ বিষয়ে ডিছকাছ কৰিম। সেয়া হ'ল প্ৰিন্সিপলছ অফ প্লে ৱে, প্ৰিন্সিপল অফ চেল্ফ এডুকেশ্যন। প্ৰিন্সিপলছ অফ প্লে ৱে মিনছ আমি যেতিয়া শিশুসকলক শিক্ষা দিওঁ তেতিয়া শিক্ষাটো কঠোৰ হ'ব নালাগে, ৰিজিড হ'ব নালাগে, ফ্লেক্সিবিলিটি হ'ব লাগে, সিহঁতৰ প্লে ৱে হ'ব লাগে। আমি শিক্ষণ প্ৰণালীতে কেনেকুৱা হ'ব লাগে, ষ্টুডেণ্টবোৰক যেতিয়া শিক্ষা দিওঁ তেতিয়া প্লে ৱে মেথডত হ'ব লাগে। আমি খেলৰ মাধ্যমত শিকাব লাগে। এডুকেশ্যন ইজ দ্য ডুইং, এডুকেশ্যন প্ৰক্ৰিয়াটো মানে কেনেকুৱা হ'ব লাগে যে এডুকেশ্যনটো ছাত্ৰ ছাত্ৰীসকলে যাতে নিজে কৰি সিহঁতৰ ইচ্ছা অনুযায়ী শিকিব পাৰে, যাতে সিহঁতে কিবা কৰি শিকিব লাগে। আমি আৰ্টিফিচিয়েল কিবা দি দিব নালাগে, সিহঁতে কৰি শিকিব লাগে। কৰকে শিকনা মিনছ প্ৰিন্সিপলছ অফ মটিভেশ্যন। আমি কি কৰিব লাগে, টিচাৰবিলাকে ছাত্ৰ ছাত্ৰীসকলক সদায় মটিভেট কৰি যাব লাগে। ইণ্ট্ৰিনচিক মটিভেশ্যন ইজ মষ্ট ইম্পৰ্টেণ্ট। আভ্যন্তৰীণ মটিভেশ্যনটো, অভিৰুচনটো বহুত ইম্পৰ্টেণ্ট হয় এক্সটাৰ্নেলতকৈ। সদায় টিচাৰে কি কৰিব লাগে, ইণ্ট্ৰিনচিক মটিভেট কৰি যাব লাগে ষ্টুডেণ্টছবোৰক। নেক্সট আমাৰ চিলেবাছত কি আছিলে, আছিলে মেক্সিমছ অফ টিচিং। বলক আমি এতিয়া কিহৰ বিষয়ে ডিছকাছ কৰোঁ, মেক্সিমছ অফ টিচিং। মেক্সিমছ অফ টিচিঙৰ বিষয়ে আমি ডিছকাছ কৰিম। টিচিং ইজ এ প্ৰচেছ ইন হুইচ দ্য টিচাৰ, the learner, the curriculum, the other variables are organized in a systematic way to attain some predetermined goals. To achieve these goals by assimilating all the components of the process, some maxims must be followed. আমি ইমান দূৰ নাযাওঁ, আমি শ্বৰ্টকাট কৈ দিওঁ। মেক্সিমছ অফ টিচিং, আমাৰ শিক্ষণৰ কি কিছুমান মেক্সিমছ আছে, সেই মেক্সিমবিলাক ডিছকাছ কৰি যাওঁ। প্ৰচিড ফ্ৰম নন টু আননন, প্ৰচিড ফ্ৰম নন টু আননন। আমি জনাৰ পৰা অজনালৈ শিকাব লাগে। প্ৰচিড ফ্ৰম চিম্পল টু কমপ্লেক্স, আমি সৰলৰ পৰা জটিললৈ শিক্ষণ দিব লাগে। প্ৰচিড ফ্ৰম ইজি টু ডিফিকাল্ট, আমি সহজৰ পৰা টানলৈ যাব লাগে। প্ৰচিড ফ্ৰম কনক্ৰিট টু এবষ্ট্ৰাক্ট, প্ৰচিড ফ্ৰম পাৰ্টিকুলাৰ টু জেনেৰেল। আপোনালোকে বুজি আছে চাগে, প্ৰচিড ফ্ৰম পাৰ্টিকুলাৰ টু জেনেৰেল মিনছ কিবা বিশেষৰ পৰা সাধাৰণলৈ যাব লাগে, স্পেচিফিক মিনছ। দেন প্ৰচিড ফ্ৰম ইনফিনিট টু ডিফিনিট, প্ৰচিড ফ্ৰম এম্পিৰিকেল টু ৰেচনেল, প্ৰচিড ফ্ৰম সাইক'লজিকেল টু লজিকেল, প্ৰচিড ফ্ৰম হোল টু পাৰ্টছ। আমি
কি কৰিব লাগে পাৰ্টছ ফাৰ্ষ্টত নগৈ হোলৰ পৰা পাৰ্টছত যাব লাগে গোটেইখিনিৰ ভিতৰত ফাৰ্ষ্টত গোটেইখিনি আয়ত্ব কৰিব লাগে পিছত এটা পাৰ্ট এটা অংশ টুকুৰাকৈ শিকিব লাগে proceed from near to far proceed from analysis to synthesis proceed from actual to representative proceed from inductively next significant trends in modern teaching learning এটা আপোনালোকে জানেই চাগে আমাৰ শিক্ষণ প্ৰণালীটো কি হৈছে আগত যেনেকুৱা আছিলে বৰ্তমান তেনেকুৱা নহয় আগত কি আছিলে শাস্তি দিয়া আছিলে কিবা আছিলে স্কুলত শাস্তি দিব লাগে কিবা আঁঠুকৰাইতো বেঞ্চৰ ওপৰত কিবা কৰাই কিন্তু বৰ্তমান যুগত কি হৈছে শিক্ষণ প্ৰণালীটো কি হৈছে বহুত ভাল হৈছে কিবা হাৰাশাস্তি কৰিব নালাগে ষ্টুডেণ্টক একদম হাৰাশাস্তি কৰিব নাপায় সিহঁতক একদম ফ্ৰীডমত থাকিব লাগে ফ্ৰীডম দিব লাগে সিহঁতক প্লে ৱে মেথডত শিকাব লাগে ফ্লেক্সিবিলিটি হ'ব লাগে দেৰ ইজ ন' কৰ্পৰেল পানিছমেণ্ট মানে ইয়াত কোনো পানিছমেণ্টৰ ব্যৱস্থা থাকিব নালাগে কিবা বাধ্যবাধকতা জোৰজবস্তি ফ'ৰ্চ কৰি শিকাব নালাগে সিহঁতৰ ইণ্টাৰেষ্ট অনুযায়ী শিকাই যাব লাগে নাও আমি ডিছকাছ কৰোঁ টিচিং ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট এক্টিভিটিজ অফ দ্য এডুকেশ্যনেল প্ৰচেছ টিচিং ইনক্লুডছ ট্ৰেইনিং ইনষ্ট্ৰাকশ্যন ডেভেলপমেণ্ট অফ দ্য কগনিটিভ প্ৰচেছ এণ্ড এবিলিটিজ গাইডেন্স personal help etc which help to take place learning in an organized and systematic manner আমাৰ ট্ৰেডিশ্যনেল ছিষ্টেম যোনটো টিচিঙৰ সেইটো আছিলে গুৰুকুল ছিষ্টেম টিচাৰ চেণ্টাৰ ডিফাৰেণ্টলি ইন একুৱেৰিং নলেজ কিন্তু মডাৰ্ণ টিচিং লাৰ্ণিং ছিষ্টেমটো হৈছে চাইল্ড চেণ্টাৰ ডেম'ক্ৰেটিক গ্ল'বেল ভকেশ্যনেল আমাৰ বৰ্তমান স্মাৰ্ট ক্লাছৰুমত কি থাকে প্ৰজেক্ট থাকে লেপটপ থাকে টেবলেটছ থাকে আমি কি কৰোঁ প্ৰজেক্টত ছাত্ৰ ছাত্ৰীবিলাকক দেখাই থাকোঁ আৰু তাৰ পৰা সিহঁতক knowledgeable কৰোঁ then process of learning measure laws of learning rules of motivation in learning motivation হৈছে বহুত ইম্পৰ্টেণ্ট এটা প্ৰচেছ আমাৰ ক্লাছৰুমত সদায় টিচাৰবিলাকে ষ্টুডেণ্টছবোৰক সদায় মটিভেট কৰি যাব লাগে নাও আমি অকণ থুলমূলকৈ ডিছকাছ কৰোঁ প্ৰচেছ অফ learning is an important area of psychology without learning change in behavior or modification of behavior never can take place teacher tries to help in students learning by carrying out different skills এইবিলাক আমি ডিছকাছ কৰিছোঁ অলৰেডি এতিয়া আমি ডিছকাছ কৰোঁ মেজৰ লজ অফ লাৰ্ণিং আমাৰ শিক্ষণৰ তিনিটা মুখ্য নীতি আছে সেই নীতিবিলাক কোনে আগবঢ়াইছে এডৱাৰ্ড লি থৰ্ণ্ডাইক হৈছে আমেৰিকান সাইক'লজিষ্ট আমেৰিকাৰ তত্ত্ববিদ সেই থৰ্ণ্ডাইক হেজ ফৰ্মুলেটেড 8 laws of learning আমাৰ বিখ্যাত আমেৰিকান সাইক'লজিষ্ট কি কৰিছিলে 8খন কি কৰিছিলে নীতি দিছিলে সেই নীতিৰ ভিতৰত 3খন মেইন আছিলে সেই মেইন 3টা হৈছে ল অফ এফেক্ট ল অফ এক্সাৰচাইজ অৰ ফ্ৰিকুৱেঞ্চি ল অফ ৰেডিনেছ এই ল অফ এফেক্ট ল অফ এক্সাৰচাইজ অৰ ফ্ৰিকুৱেঞ্চি ল অফ ৰেডিনেছ এইবিলাকক আকৌ ভাগকৈ পাঠ কৰা হৈছে আমি ডিছকাছ কৰোঁ ল অফ এফেক্ট দ্য ল অফ এফেক্ট ইন ৱৰ্ডছ অফ থৰ্ণ্ডাইক ৰানছ এজ মডিফায়াবল ৰিলেশ্যন বিটুইন stimulus and its response strengthens satisfying and weakness in dissatisfying circumstances so guys ইমান দীঘলীয়া নকৰোঁ আমি শ্বৰ্টকাট কৈ যাওঁ নেক্সট ইয়াৰ ওপৰত ডিছকাছ কৰি আছোঁ ল অফ এক্সাৰচাইজৰ ফ্ৰিকুৱেঞ্চি আকৌ ল অফ এক্সাৰচাইজ আৰু ফ্ৰিকুৱেঞ্চিক দুটা ভাগত ভাগ কৰা হৈছে ল অফ ইউজ অৰ ডিছ ইউজ এণ্ড
ল অফ ৰেডিনেছ ডিছকাছ কৰিছোঁ। ৰুল অফ মটিভেশ্যন ইন লাৰ্ণিং। মটিভেশ্যন শব্দটো লেটিন শব্দ ম'ভাৰ্ছৰ পৰা আহিছে। এই ম'ভাৰ্ছৰ মিনিং হৈছে, লেটিন শব্দ ম'ভাৰ্ছৰ পৰা আহিছে মটাৰ্ণ। এই মটাৰ্ণৰ মিনিং হৈছে টু মুভ। Motivation is that internal psychological process that activities the process to fulfill needs by achieving the objectives. মোটিভেশ্যন শব্দটো, অভিলেচন শব্দটো আমাৰ হেৰিডিটিৰ লগত এছ'চিয়েটেড, জড়িত, মিনছ বায়'লজিকেল, হাইলি related to motivation is the highly related to heredity or biologically or genetically. ইয়াত আমি এটা ডেফিনেশ্যন কওঁ, জে.পি. গিলফৰ্ন, motivation is an internal factor or coordination that needs to imitate or sustain activity. Okay, now guidance and counseling অকণ ব্ৰিফলি ডিছকাছ কৰোঁ। গাইডেন্সৰ ফাদাৰ অফ গাইডেন্স এণ্ড ফাৰ্ষ্ট ষ্টাৰ্ট দ্য গাইডেন্সৰ পিতৃ বুলি কাক কোৱা হৈছিলে? ফ্ৰেংক পাৰ্চনক গাইডেন্সৰ পিতৃ বুলি কোৱা হৈছিলে। এণ্ড গাইডেন্স হৈছে কি? গাইডেন্স এটা অল্ড কনচেপ্ট, এইটো পুৰণা পদ্ধতি আছিলে। গাইডেন্সে কি কৰিছিলে? গাইডেন্সে আমাৰ কি কৰিছিলে? গাইড কৰিছিলে। গাইডেন্স চাৰ্ভিচ ইজ জেনেৰেলি দিজ ইণ্ডিভিজুৱেলছ এণ্ড who problem by guiding they solve or overcome the problems. Formerly parents generally provided guidance to the children. Guidance কি হৈছিলে? গাইড কৰিছিলে। আমাৰ বয়োজ্যেষ্ঠসকলে আমাক কি কৰিছিলে? ষ্টুডেণ্ট, সাধাৰণ ল'ৰা ছোৱালীবিলাক গাইড কৰিছিলে। সেয়া হওক টিচাৰ অৰ ঘৰৰ পেৰেণ্টছ অৰ গাৰ্জেনছ, বয়োজ্যেষ্ঠসকল মানে সিহঁতে গাইড কৰিছিলে, আৰু ষ্টুডেণ্টবিলাকে, ল'ৰা ছোৱালীবিলাকে সেই গাইড অনুসৰি সিহঁতে ভাল হৈছিলে। কিন্তু সেই গাইডেন্স কি হৈছিলে? গাইডেন্স এটা বহুত পুৰণা। গাইডেন্সৰ লগত কি হৈছে? আমাৰ আকৌ আৰু এটা কথা আছে কি? কাউন্সিলিঙৰ পিতৃ বুলি কাক কোৱা হৈছিলে? কাৰ্ল ৰজাৰ্ছ। সেই কাৰ্ল ৰজাৰ্ছক কি বুলি কৈছিলে? কাৰ্ল ৰজাৰ্ছ গাইডেন্স কাউন্সিলিং। সেই কাৰ্ল ৰজাৰ্ছক গাইডেন্সৰ কাউন্সিলিঙৰ পিতৃ বুলি কোৱা হৈছিলে। আৰু প্ৰথম আৰম্ভ কৰিছিলে কাউন্সিলিং কোনে? কাৰ্ল ৰজাৰ্ছে। গাইডেন্স ইজ ব্ৰডাৰ ইন স্কোপ দেন কাউন্সিলিং। গাইডেন্সটো কি আছিলে? হেৰি কাউন্সিলিংকে বহুত ডাঙৰ আছিলে। গাইডেন্স ইজ ব্ৰডাৰ ইন স্কোপ দেন কাউন্সিলিং। গাইডেন্স ইজ এ গ্ৰুপ প্ৰচেছ হুৱাইল কাউন্সিলিং ইজ এ one-to-one ৰিলেশ্যনশ্বিপ ইন নেচাৰ। গাইডেন্সটো কি আছিলে? গাইড কৰা বুজায়, কিন্তু কাউন্সিলিংটো আমাৰ ফেচ টু ফেচ ইণ্টাৰভিউ বুজায়। আমাৰ ফেচ টু ফেচ কাউন্সিলিং ইজ এ ফেচ টু ফেচ ৰিলেশ্যনশ্বিপ বিটুইন দ্য গাইডেন্স ৱৰ্কাৰ এণ্ড দ্য পজিশ্যন হু ছিক্স এ স্পেচিয়েল গাইডেন্স। মানে আমি যেতিয়া ইণ্টাৰভিউ দিবলৈ, কিবা এটা এক্সাম নাইবা কিবা আমি জবৰ কাৰণে ইণ্টাৰভিউ দিবলৈ যাওঁ, যেতিয়া মুখামুখি হৈ পিনে কিবা কাউন্সিলিং কৰোঁ, সেইটোক কি বুলি কয়? কাউন্সিলিং বুলি কয়। এতিয়া আমি কিছুমান প্ৰিন্সিপলছৰ বিষয়ে কওঁ। প্ৰিন্সিপলছ অফ গাইডেন্স এণ্ড কাউন্সিলিং। প্ৰিন্সিপল অফ ইউনিভাৰ্চেলিটি, প্ৰিন্সিপল অফ কণ্টিনিউটি, প্ৰিন্সিপল অফ ইণ্ডিভিজুৱেলিজিম, প্ৰিন্সিপল অফ ফ্লেক্সিবিলিটি ইন মেথডছ এণ্ড procedures, principle of complexity of problems, principle of cooperation from the concerned people, principle of self-patching, principle of voluntary counseling. Now আমি ডিছকাছ কৰোঁ জুভেনাইল ডেলিনকুৱেঞ্চি। জুভেনাইল ডেলিনকুৱেঞ্চি মানে বাল অপৰাধী। আমাৰ কিশোৰবিলাক সাধাৰণতে এইজ 12 পৰা 19, 12 পৰা যেতিয়া 19ৰ ভিতৰত ষ্টুডেণ্টবিলাকৰ বয়স হয়, তেতিয়া কি হয়? বাল অপৰাধে দেখা দিয়ে, জুভেনাইল ডেলিনকুৱেঞ্চি দেখা দিয়ে। সিহঁতে কি কৰে? ঘৰৰ কথা নামানে, ঘৰৰ পৰা বাহিৰত গুচি যায়, বেয়া কামত লিপ্ত হয়, ড্ৰাগছৰ লগত আসক্তি হয়, কিবা আৰু মা দেউতাৰ কথা নামানে। সিহঁতে পেৰেণ্টছতকৈ ফ্ৰেণ্ডক আৰু বহুত বেছি আপোন বুলি ভাবে, আৰু বেয়া
কামত লিপ্ত হৈ থাকে, কিবা স্বপ্ন হৈ থাকে, কিবা সিহঁত আফটাৰ অল সিহঁতে কি কৰে, আমি ইয়াত ডিছকাছ কৰি আছোঁ। Juvenile delinquents are those offenders, including boys and girls, who normally under 16 years of age. A juvenile delinquent is a young person incorrigible on habitually disobedient acts of delinquency may include running away from home without the permission of parents, habitual truancy beyond the control of parents, spending time easily beyond limits, use of vulgar languages, wandering about railroads, truck market places, visiting gambling centers, committing sexual offenses, shoplifting, stealing, etc. So guys, আপোনালোকে বুজি পাইছে। এতিয়া কজেছবিলাক কম, এই জুভেনাইল এই ভাল অপৰাধীবিলাক যে হৈ থাকে কিহৰ কাৰণে হৈ থাকে, ইয়াত মেইনলি কি হৈ থাকে, আমাৰ চবতকৈ আমাৰ বেয়া হোৱাৰ কাৰণবিলাক হৈছে ছ'চিয়েল অৰ এনভাইৰমেণ্টেল ফেক্টৰ্ছ এণ্ড পাৰ্চনেল অৰ ইণ্ডিভিজুৱেল ফেক্টৰ্ছ। আমি কি সমাজৰ পৰা নহ'লে ফাৰ্ষ্ট কাৰণটো হৈছে ছ'চিয়েল অৰ এনভাইৰমেণ্টেল, সমাজ অৰ আমাৰ পৰিৱেশনৰ পৰা বহুত কিবা কিবি কাৰণত বেয়া হ'ব পাৰোঁ। আমাৰ চাৰিওফালে যদি ল'ৰা ছোৱালীবিলাক বহুত বেয়া হৈ থাকে, আমাৰ পৰিৱেশটো ভাল নহয়, কিবা ড্ৰাগছৰ লগত আসক্তি হয়, বেয়া কামত লিপ্ত হয়, সেয়া আমাৰ ল'ৰা ছোৱালীবিলাকে চাই সিহঁতে কি কৰে, এট্ৰেক্ট হৈ যায়। আৰু এট্ৰেক্ট হৈ পিনে মা দেউতাকৰ অনুপস্থিতিত সিহঁতে বেয়া কামত লিপ্ত হৈ যায়, আৰু এনেকৈ সিহঁতে ঘৰৰ পৰা বাহিৰত যায় আৰু বেয়া কামত টোটেলি এংগেজ হৈ পৰে এনেকৈ। আৰু পাৰ্চনেল অৰ ইণ্ডিভিজুৱেল ফেক্টৰ্ছ, আৰু সাধাৰণতে কিবা কামত যেতিয়া মা দেউতা সিহঁতে সদায় কাজিয়া লাগি থাকে, ঘৰত সিহঁতে অশান্তিত থাকে, কিবা কিবি হৈ থাকে, সিহঁত দেখি সিহঁতে কি কৰে, বেয়া কামত লিপ্ত হৈ পৰে। দেন এতিয়া আমি ডিছকাছ কৰিম ব্লুমছ টেক্সনমি। ব্লুমছ টেক্সনমিৰ বিষয়ে আমি ডিছকাছ কৰিম। টেক্সনমি অফ এডুকেশ্যনেল অবজেক্টিভছ। টেক্সনমি অফ এডুকেশ্যনেল অবজেক্টিভছ। ব্লুমছ টেক্সনমিৰ 3টা ডমেইন আছিলে। এই ডমেইন 3টা হৈছে, আমি শ্বৰ্ট ফৰ্মত ক'ম কেপ, মিনছ চি মিনছ কেপ, চি মিনছ কগনিটিভ, এ এছ'চিয়েট ফ্ৰম এফেক্টিভ, এণ্ড পি সাইকোমোটৰ ডমেইন। মুঠতে আমি কি কওঁ, কগনিটিভ ডমেইন, এফেক্টিভ ডমেইন এণ্ড সাইকোমোটৰ ডমেইন। কগনিটিভ মিনছ আমি মেণ্টেলিটি, মূৰৰ পৰা আমাৰ মনৰ এই কগনিটিভ লগত কি জড়িত হয়, থিংকিং, মিনিং, মেমৰি, পাৰচেপশ্যন, এটেনশ্যন, ৰিজনিং, এইবিলাক জড়িত হৈ থাকে। আৰু এফেক্টিভ মিনছ ফিলিং, আমাৰ ইম'শ্যন, অনুভূতি, আৰু সাইকোমোটৰ মিনছ ডুইং অৰ এক্টিং, আমি যিবিলাক কৰোঁ। মিনছ আৰু সাইকোমোটৰটো কি বুলি কয়, কগনিটিভ ডমেইন বুলিও কোৱা হয়। এতিয়া কগনিটিভ ডমেইনৰ ক্লাছিফিকেশ্যন আছে, সেইবিলাক কৈ আছোঁ। কিবা অলপ ব্ৰিফলি কৈ আছোঁ। কগনিটিভ ডমেইনৰ কি আছে, থিংকিং প্ৰচেছৰ, কগনিটিভ নলেজ, কম্প্ৰিহেনশ্যন, এপ্লিকেশ্যন, এনালাইচিছ, চিন্থেচিছ এণ্ড এভালুৱেশ্যন। নলেজ কি হৈছে, চবতকৈ লাষ্ট, নলেজ ইজ দ্য লাষ্ট লেভেল ইন কগনিটিভ ডমেইন। নলেজ কি চবতকৈ লাষ্ট লেভেলৰ হয়, আৰু এভালুৱেশ্যন হায়েষ্ট হয়। এভালুৱেশ্যন ইজ দ্য হায়েষ্ট লেভেল ইন দ্য হাইৰাৰ্কিকেল ডেভেলপমেণ্ট অফ ইণ্টেলেকচুৱেল এবিলিটিজ। চ' এফেক্টিভ ডমেইনৰ ক্লাছিফিকেশ্যনবিলাক কৈ যাওঁ। ৰিচিভিং, ৰেছপণ্ডিং, ভেলুইং, অৰ্গেনাইজেশ্যন, কেৰেক্টাৰাইজেশ্যন অফ এ ভেলু ছিষ্টেম। গাইজ মই ফটাফট কৈ গৈছোঁ, মোৰো এক্সাম আছে। আপোনালোকৰ কিবা এটা হ'লেও 1% হ'লেও 2% কিবা হ'লেও অকণ সহায় হ'ব বুলি মই আপোনালোকৰ আগত আগবঢ়ালোঁ। চ' কিবা ভুল হ'লে আপোনালোকে বেয়া নাপায়, বেয়া গাল নিদি ভালকৈ বুজাই শিকাব, দেন ভাল লাগিব। আশা কৰিছোঁ আপোনালোকৰ কিবা হ'লেও উপকৃত হ'ব। নাও সাইকোমোটৰ ডমেইনৰ ক্লাছিফিকেশ্যনবোৰ কৈ গ'লোঁ। পাৰচেপশ্যন, ইমিটেশ্যন, মেনিপুলেশ্যন, প্ৰিচিশ্যন, এডহিলেশ্যন, নেচাৰেলাইজেশ্যন। নাও ডিছকাছ কৰিম টিচিং এইডছ। টিচিং এইডছ আমি বুজি পাওঁ টিচিং এইডছবিলাক কি হয়। টিচিং লাৰ্ণিং মেটেৰিয়েলছ যিবিলাক আমি BEd হওক, কিবা আমাৰ ট্ৰেইনিং কৰ্চত কি কৰোঁ, যেতিয়া
ক্লাছৰুমত ষ্টুডেণ্টবিলাকক শিকাই থাকোঁ তেতিয়া আমি কিবা টিচিং লাৰ্ণিং এই মেটেৰিয়েলছবিলাক ইউজ কৰোঁ। এনেকৈ ধৰক আমি কিবা এটা লেচন পঢ়াইছোঁ, তাত মহৎ লোক এজন হৈছে ধৰক মহাত্মা গান্ধী, জৱাহৰলাল নেহৰু, সিহঁতৰ বিষয়ে কিবা কৈ আছোঁ, সেই জৱাহৰলাল নেহৰু নহ'লে মহাত্মা গান্ধীৰ ফটোটো ৱালত হেং কৰি আমি তাৰ পৰা বুজাই আছোঁ। কিবা নহ'লে কিবা বেলেগ ৰিয়েলিটি মানে সামগ্ৰিক বস্তুবিলাক আমি হেং কৰি বুজাই থাকোঁ। এইবিলাক টিচিং এইডছ বুলি কয়। সেয়া হ'লেও বুকো হ'ব পাৰে, নহ'লে কিবা প্ৰজেক্টো হ'ব পাৰে, পোষ্টাৰো হ'ব পাৰে, সেইবিলাকেই আৰু। ছেকেণ্ড, মেণ্টেল হেল্থ এণ্ড হাইজিন। মেণ্টেল হেল্থ হাইজিন, যিবিলাক ষ্টুডেণ্ট মেণ্টেলি ডিপ্ৰেশ্যন হৈ থাকে, মানে সিহঁত কি হয় মেণ্টেল হাইজিন, দ্য চায়েন্স অফ মেইনটেইনিং মেণ্টেল হেল্থ এণ্ড প্ৰিভেণ্টিং দ্য ডেভেলপমেণ্ট অফ সাইক'এনালাইচিছ, নিউৰোচিছ অৰ আদাৰ মেণ্টেল ডিছঅৰ্ডাৰ। মিনছ কি হয় মেণ্টেলি সিহঁতৰ নিউৰলজিকেলি কিবা যিবিলাক প্ৰব্লেম হয়, স্নায়ু মানে সিহঁতৰ নাৰ্ভৰ যি প্ৰব্লেম হয় সেই মেণ্টেলিটিত পৰে। আমি কিছুমান ডিছএবিলিটি পাই আছোঁ, যেনে ডাইচকেলকুলিয়া কোনবিলাক ষ্টুডেণ্টৰ হয়, যিবিলাক কি কেলকুলেশ্যনত উইক হয়, মানে দুৰ্বল হয়। সিহঁতে মেথছত দুৰ্বল হয়, যেনে মেথছৰ 6 লিখিলে সিহঁতে কি ভাবে এইটো 6 লিখিলে সিহঁতে 9 বুলিহে ভাবে, গণনা কৰিব মানে 6+3 হ'ব লাগে, সিহঁতে সেইটো ক'ব নোৱাৰে। মানে কেলকুলেশ্যনত সিহঁত বহুত দুৰ্বল হয়। আৰু কি আছে ডাইচগ্ৰাফিয়া, মানে সিহঁতে লিখাত অসুবিধা পায়। বি লিখিলে সিহঁতে কি ভাবে ডি বুলি ভাবে। আৰু ডাইছলেক্সিয়া মিনছ ডাইছলেক্সিয়া হয় সাধাৰণতে কিহৰ কাৰণে, ৰিডিং ডিচেবিলিটি। সিহঁতে পঢ়াত বহুত অসুবিধা পায়। পঢ়াত অসুবিধা পালেতো লিখাতো অসুবিধা হ'ব। সেইবিলাক আৰু নেক্সট ডিছকাছ কৰি আছোঁ, আণ্ডাৰষ্টেণ্ডিং ডেভেলপমেণ্টেল হাজাৰ্ডছ ডিউৰিং এডলচেঞ্চ। এতিয়া আমি বিশেষকৈ ডিছকাছ কৰিম কিহৰ ওপৰত, ডেভেলপমেণ্টেল হাজাৰ্ডছ। আমি ডেভেলপমেণ্টেল হাজাৰ্ড কেতিয়া হয়, ডিউৰিং এডলচেঞ্চ, আমাৰ কৈশোৰ কালত যিবিলাক কৈশোৰকাল 12 to 19, 12 পৰা 19 বছৰৰ ভিতৰত যোনটো এইজ হয় সেইটোক কি বুলি কয়, ষ্টৰ্ম এণ্ড ষ্ট্ৰেছ বুলি কয়। এইটো কোনে কৈছিলে, ষ্টেনলি হল। এক্সামত আহিবও পাৰে, ষ্টেনলি হল, STAN LEY, ষ্টেনলি HALL হয়। ষ্টেনলি হলে কি কৈছিলে, এই কৈশোৰ এডলেচেঞ্চক কি বুলি কৈছিলে, ষ্ট্ৰেছ এণ্ড ষ্টৰ্ম। আৰু ইয়াৰ কি হাজাৰ্ছবিলাক, এই ডিউৰিং এডলেচেঞ্চত আমাৰ কৈশোৰ কালত হোৱা সমস্যাবিলাক কি হৈ থাকে, আৰ্লি পভাৰ্টি, ডিলেড পভাৰ্টি, ভেৰিয়েশ্যন ইন গ্ৰোথ ৰেটছ, এচিনক্ৰনাছ ডেভেলপমেণ্ট, বডি ইমেজ কনচাৰ্ন, বোন হেল্থ, sex problems, social problems, emotional problems, education problems of leisure, problems of delinquency. Now আমি ডিছকাছ কৰিম কি SMCS, ছেকেণ্ডেৰী স্কুল মেনেজমেণ্ট ইন আছাম। এইটো আপোনালোকে পাই যাব, গুগলত চেক কৰিলেই পাই যাব, ৰাষ্ট্ৰীয় এডুকেশ্যন এক্ট 2009, ৰাষ্ট্ৰীয় এডুকেশ্যন শিক্ষানীতি, ৰাষ্ট্ৰীয় এডুকেশ্যন এক্ট শিক্ষাৰ অধিকাৰ 2009 চনৰ শিক্ষাৰ ৰাষ্ট্ৰীয় এডুকেশ্যন এক্ট 2009 কি কৈছিলে, এইবিলাক আপোনালোকে নেটত খুচুৰালেই পাই যাব, আপোনালোকে জানেই চাগে অলৰেডি, ডিছকাছ নকৰোঁ আৰু। দেন আমি ডিছকাছ কৰিম, আমি লাষ্ট এক্সামত আহি যোৱা কেইটামান টপিকছ, এইখিনি ময়ো পঢ়িছোঁ, আপোনালোককো শ্বেয়াৰ কৰি যাওঁ। চাওক, লাষ্ট 2021ত এইবিলাক আহিছিলে, মই নোট ডাউন কৰি থৈছোঁ, আপোনালোকৰ সুবিধাৰ্থে আপোনালোকলৈ আগবঢ়াই দিছোঁ। ফাৰ্ষ্ট কি কুৱেশ্যনটো আহিছিলে, কেৰেক্টাৰিষ্টিক্স অফ এডলেচেঞ্চ। এনেকুৱা কুৱেশ্যন আহিছিলে, তাৰ ভিতৰত দিছিলে যে তলৰ কোনটো এডলেচেঞ্চৰ কেৰেক্টাৰিষ্টিক নহয়। এনেকৈ গোটেইকেইটা কুৱেশ্যনৰ মই আনি থৈছোঁ, আপোনালোকে চাই ল'ব। কেৰেক্টাৰিষ্টিক্স অফ এডলেচেঞ্চ, কেৰেক্টাৰিষ্টিক্স অফ মেথডছ অফ টিচিং, এইটো আহিছিলে। চিলড্ৰেন উইথ স্পেচিয়েল নিডছ, এইটো আহিছিলে। ষ্টেজ অফ সাইকোমোটৰ ডমেইন অফ এডুকেশ্যন, এইটো আহিছিলে। মানে ব্লুমছ টেক্সনমিৰ 3 নম্বৰ যিটো ডমেইন আছে সাইকোমোটৰ ডমেইন, সেইটোৰ NEP, নেশ্যনেল এডুকেশ্যন পলিচি, কোনে ষ্টাৰ্ট কৰিছিলে,
ফাউণ্ডাৰ কোন আছিলে ডক্টৰ কে কস্তুৰীৰংগম এইটো হৈছিলে মেক্সিমছ অফ টিচিং আপোনালোকে ডিছকাছ কৰিলে মেক্সিমছ অফ টিচিং স্কুল গাইডেন্স প্ৰগ্ৰেমছ আৰ ৰিকুৱাৰ্ড স্কুল গাইডেন্স স্কুলৰ কি ভূমিকা থাকে গাইডেন্সত সেইটো টিচিং স্কিলবিলাক কি সেইবিলাকো আহিছিলে সেই স্কিলবিলাক আছিলে এক্সপ্লেইনিং ডেমনষ্ট্ৰেশ্যন প্ৰবিং কুৱেশ্যনছ ষ্টিমুলাছ ভেৰিয়েশ্যন আৰু জুভেনাল ডেলিনকুৱেঞ্চি কজেছ আপোনালোকক ডিছকাছ কৰিলোঁ এইটো হৈছে ইণ্টেলিজেঞ্চ আহিছে এডুকেশ্যনেল চাইক'লজি ষ্টেপছ অফ প্লানিং লেচন অবজেক্টিভছ অফ হোম এছাইনমেণ্ট ব্লুমছ টেক্সনমি লেংগুৱেজ এক্ৰছ দ্য কাৰিকুলাম আপোনালোকে এইটো বুজি পায়নে নাই নাজানো পাব পাৰে এইটো বি এডত আছিলে বি এড কৰা ষ্টুডেণ্টবিলাক আপোনালোকে ভালকৈ বুজি পায় motivation, intelligent, Thorndike law of learning development এইটো ডিছকাছ কৰিলোঁ refocusing is done when the response of the student partially counseling এইটো হৈছে এইটো আপোনালোকক ডিছকাছ কৰিলোঁ সেইটো আহিছিলে অপশ্যনটো এনেকৈ আহিছিলে ইজ বেছড অন ৰিলেশ্যনশ্বিপ বিটুইন ষ্টুডেণ্ট এণ্ড কাউন্সিলৰ মই এইটো উঠাই লৈছোঁ নেক্সট আপোনালোকক ডিছকাছ কৰিম বেলেগ এটা ভিডিঅ'ত ইংলিছৰখিনি এতিয়া ইংলিছ ভিডিঅ' ডিছকাছ নকৰোঁ এতিয়া পেডাগজিৰ আৰু মোষ্ট ইম্পৰ্টেণ্ট কিছুমান আপোনালোকক টপিক কেইটামান আপোনালোকৰ লগত ডিছকাছ কৰি যাম ৱেইট 1 মিনিট আপোনালোকে ৱেইট কৰিব অ'কে ষ্টাৰ্ট চ' গাইজ এতিয়া মষ্ট ইম্পৰ্টেণ্ট কিছুমান টপিক ডিছকাছ কৰি যাওঁ এইটো আমাৰ বহুত কামত লাগিব এক্সামত এনেকৈ আহিব আমাৰ এক্সামত আছে মই এনেকৈ নোট ডাউন কৰিছোঁ তাৰ পৰা আপোনালোককে শ্বেয়াৰ কৰি আছোঁ চাইক'লজি আপোনালোকে জানেই চাইক'লজি কি আত্মাৰ বিজ্ঞান আমি কওঁ আমি এইচ এছত পাই আহিছোঁ হায়াৰ ছেকেণ্ডেৰীত পাই আহিছোঁ আৰু বি এডতো পাইছোঁ যাৰ এম এ এডুকেশ্যনত আছিলে সিহঁতেও পাইছে কিন্তু এতিয়া আকৌ ডিছকাছ কৰি গৈছোঁ চাইক'লজি ইটিমলজিকেলি কি চাইক'লজি শব্দটো কি হৈছে দুটা শব্দৰ পৰা আহিছে চাইকি এণ্ড লগছ চাইকি মিনছ চ'ল এণ্ড লগছ মিনছ ষ্টাডি আফটাৰ অল আমি কি বুলি ক'ব পাৰোঁ চাইক'লজি অৰ্থটো হৈছে আত্মাৰ বিজ্ঞান এতিয়া স্কুলছ অফ চাইক'লজিত কি কি থাকিব পাৰে ষ্ট্ৰাকচাৰেলিজিম ফাংচনেলিজিম চাইক'এনালাইচিছ বিহেভিয়ৰিজিম গেষ্টাল্টিজিম কগনিটিভ চাইক'এনালাইচিছ কনষ্ট্ৰাকটিভিজিম হিউমেনিজিম আপোনালোকে নেটত চেক কৰিলে পাই যাব মই একদম ব্ৰিফলি কৈ গৈছোঁ ষ্ট্ৰাকচাৰেলিজিম ফাদাৰ কোন আছিলে উইলিয়াম অণ্ডেট আৰু ফাংচনেলিজিমৰ ফাদাৰ কোন আছিলে উইলিয়াম জেমছ চাইক'এনালাইচিছ ফাদাৰ ছিগমণ্ড ফ্ৰিড বিহেভিয়ৰিজিম জে.বি. ৱাটছন গেষ্টাল্টিজিম ৱাৰ্ডিমান কহলাৰ কপকা কাৰ্ট লেউইন কগনিটিভিজিম জেৰেমি ব্ৰুনাৰ কনষ্ট্ৰাকটিভিজিম পিয়াজি কহলাৰ ভাইগৰ্ছকে এইবিলাক আছিলে কনষ্ট্ৰাকটিভিজিম ইয়াত লিখা নাই মই জানো সেইবিলাক সেইকাৰণে লিখা নাই হিউমেনিজিম ৰিয়েল ছেল্ফ আইডিয়েল কাৰ্ল ৰজাৰ্ছক হিউমেনিজিমৰ ফাদাৰ বুলি কোৱা হয় এতিয়া আব্ৰাহাম মাছলো ফাদাৰ এণ্ড কাৰ্ল ৰজাৰ্ছ ফাউণ্ডাৰ আপোনালোকে ভালকৈ চাই যাব দেই হিউমেনিজিম ফাদাৰ আছিলে আব্ৰাহাম মাছলো এণ্ড ফাউণ্ডাৰ আছিলে কাৰ্ল ৰজাৰ্ছ এতিয়া চাওক আমি এই গোটেইখিনি জনাৰ উপৰিও আমি আৰু কি জানিব লাগিব ডেভেলপমেণ্ট জানিব লাগিব গ্ৰ'থ জানিব লাগিব এইটো বহুত ইম্পৰ্টেণ্ট হয় ডেভেলপমেণ্ট মিনছ বিকাশ আমি আছামিজত কি বুলি কওঁ ডেভেলপমেণ্টক বিকাশ বুলি কওঁ এই বিকাশ কি হৈছে বিকাশ হৈছে আমি জন্মৰ পৰা আৰম্ভ কৰোঁ আমি জন্মই নহয় মাতৃ গৰ্ভৰ পৰা আৰম্ভ কৰোঁ একদম কোবৰলৈ যোৱাৰ আগতে যিমান যি শিকি থাকোঁ আফটাৰ অল কি বুলি কয় ডেভেলপমেণ্ট বুলি কয় ডেভেলপমেণ্ট ইজ এ প্ৰচেছ অফ হোল লাইফ ইটছ দ্য লাইফ লং প্ৰচেছ ডেভেলপমেণ্টটো আমি কি জীৱনজোৰা প্ৰক্ৰিয়া এই ডেভেলপমেণ্টটো আমি ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ টু টম মাতৃগৰ্ভৰ পৰা একদম কবৰলৈ যোৱাৰ আগতে
আমি যেতিয়া প্ৰি নেটাল অৱস্থাত থাকোঁ, মাতৃ গৰ্ভত থাকোঁ, তাৰ পৰা আৰম্ভ কৰি একদম কবৰলৈ যোৱালৈকে কি হয় সেইটোক ডেভেলপমেণ্ট বুলি কয়। আৰু গ্ৰ'থ হৈছে বৃদ্ধি। সেই গ্ৰ'থটো কি মেচুৰিটিৰ লগত ষ্টপ হৈ যায়। যেনেকৈ বাচ্চা এটা যেতিয়া জন্ম লয়, যেতিয়া মাৰ গৰ্ভত থাকে, তাৰ পৰা জন্ম লৈ একদম কি হৈ থাকে, মেচিউৰ 18ৰ পৰা 19 বছৰলৈকে সি বাচ্চাটোৰ কি বৃদ্ধি হয়, দীঘল হয়, সিহঁতৰ ব্ৰেইন কিবা কিবি মোটা শকত কিবা কিবি যিমান জ্ঞানী হয় পিছত ষ্টপ হৈ যায় আৰু নাবাঢ়ে। সেইটো কি বুলি কয়, বৃদ্ধি বুলি কয়। আৰু ডেভেলপমেণ্টকৈ বাঢ়ি যায়। আমি দৈনন্দিন জীৱনত শিকি থাকোঁ, কিবা কিবি শিকি থাকোঁ, মানুহৰ জ্ঞানৰ অন্ত নপৰে। ডেভেলপমেণ্টটো বহুত ডাঙৰ। গ্ৰ'থটো ই ডেভেলপমেণ্টৰ এটা পাৰ্ট। আৰু মেচুৰেশ্যনটো কি হৈছে ডেভেলপমেণ্টৰ এটা পাৰ্ট। ডেভেলপমেণ্টক কি বুলি কয়, কোৱালিটেটিভ, এণ্ড গ্ৰ'থক কি বুলি কয়, কোৱান্টিটেটিভ। এনেকৈ এক্সামত আহিব পাৰে ডেভেলপমেণ্টেল কোৱালিটেটিভ প্লাছ কোৱান্টিটেটিভ, কিন্তু গ্ৰ'থটো কি হৈছে কোৱান্টিটেটিভ আৰু ষ্ট্ৰাকচাৰেল। এতিয়া ডেভেলপমেণ্টৰ টাইপছ 3টা আছে: ফিজিকেল ডেভেলপমেণ্ট, কগনিটিভ ডেভেলপমেণ্ট এণ্ড সাইকোমোটৰ। ফিজিকেল ডেভেলপমেণ্ট, কগনিটিভ ডেভেলপমেণ্ট এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট। ছ'চিয়েল এণ্ড ইম'চনেল ডেভেলপমেণ্ট একেলগে বহুতো বক্সত বুলি কয়, কিন্তু মই ইয়াত চাইডতে লিখিছোঁ, এক্সট্ৰাকৈ লিখিছোঁ ছ'চিয়েল এণ্ড ইম'চনেল। ফিজিকেল মিনছ ফিজিকেল ডেভেলপমেণ্ট মানে মটৰ, যোনটো আমি চলনা ফুৰনা মটৰ, ৱাক, ক্ৰচিং, কিবা যোনটো গতিত থাকে আৰু ফিজিকেল। কগনিটিভ মিনছ লেংগুৱেজ, মেণ্টেল, আমাৰ ব্ৰেইন দি যোনটো কৰে সেইটো হৈছে কগনিটিভ। ছ'চিয়েল, মৰেল, সমাজৰ পৰা। ইম'চনেল, এইটো মৰেলত পৰে। নাও আমি ডিছকাছ কৰোঁ কগনিটিভ ডেভেলপমেণ্ট। ছ'চিয়েল আৰু কি ডিছকাছ কৰিব। এতিয়া আমি হিউমেন ডেভেলপমেণ্টৰ ষ্টেজেছৰ বিষয়ে কওঁ। সাধাৰণতে কি হয়, হিউমেন ডেভেলপমেণ্ট বুলি ক'লে তাৰ ভিতৰত কেইটা ষ্টেজ পৰে, 5টা। আৰু চাইল্ড ডেভেলপমেণ্ট বুলি ক'লে 4টা ষ্টেজ পৰে। ফাৰ্ষ্টত আমি কি কওঁ, হিউমেন ডেভেলপমেণ্ট হৈছে প্ৰিনাটাল, 9 মান্থৰ পৰা, মাতৃ গৰ্ভৰ পৰা। প্ৰিনাটাল 9 মান্থ, মানে 9 মাহলৈকে কি হয়, প্ৰিনাটাল অৱস্থাত থাকে মাৰ গৰ্ভত। ইনফেঞ্চি 0 to 2 years, শূন্যৰ পৰা যেতিয়া জন্ম হয় 2 বছৰলৈকে কি বুলি কয়, ইনফেঞ্চি। চাইল্ডহুড 2ৰ পৰা 12 বছৰ, এডলেচেঞ্চ 13ৰ পৰা 19, আৰু এডাল্টহুড পিছত 19ৰ পৰা 22, 24 তেনেকুৱা। আৰু এই চাইল্ডহুডক 2ৰ পৰা 12লৈকে চাইল্ডহুডক 2টা ভাগত ভাগ কৰি আমি নেক্সট ডিছকাছ কৰি আছোঁ। চাইল্ড ডেভেলপমেণ্ট তাত ষ্টেজত ডিছকাছ কৰি আছোঁ। 4টা ষ্টেজত ভাগ কৰা হৈছে: প্ৰিনাটাল, ইনফেঞ্চি, চাইল্ডহুড, এডলেচেঞ্চ। ইয়াত এডলেচেঞ্চক কি বুলি কৈছে, 12ৰ পৰা 19 বছৰ বুলি কৈছে, কিন্তু WHO ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে কি বুলি কৈছে, এডলেচেঞ্চটোক 10ৰ পৰা 19 বছৰলৈ কৈছে, 10 to 19। চাইল্ডহুডক 2টা ভাগত ভাগ কৰিছে: আৰ্লি চাইল্ডহুড আৰু লেটাৰ চাইল্ডহুড। আৰ্লি চাইল্ডহুড মানে উত্তৰ বাল্যকাল, আৰু লেটাৰ চাইল্ডহুডক কি বুলি কয়, পিছৰ বাল্যকাল। আৰ্লি চাইল্ডহুডক 2 to 6 yearsলৈকে কৈছে, আৰু লেটাৰ চাইল্ডহুডক 6 to 12লৈকে কৈছে। এতিয়া আমি বিখ্যাত কনষ্ট্ৰাকটিভিষ্ট পিয়াজেৰ বিষয়ে ক'ম। পিয়াজেত হৈছে ৰেডিকেল কনষ্ট্ৰাকটিভিষ্ট। পিয়াজেৰ শিক্ষণৰ 4টা ফেক্টৰ আছে। সেই ফেক্টৰকেইটা হৈছে MESA মিনছ এক্সপিৰিয়েঞ্চ, মেচুৰেশ্যন, ছ'চিয়েল এক্সপিৰিয়েঞ্চ, ইকুইলিব্ৰেশ্যন। পিয়াজেত 4টা ষ্টেজ আছে। সেই 4টা হৈছে SPCF মানে সেঞ্চুৰি মটৰ ষ্টেজ 0 to 2 years, প্ৰি অপাৰেশ্যনেল 2 to 6 years, কনক্ৰিট অপাৰেশ্যনেল 7 to 11, ফৰ্মেল অপাৰেশ্যন 11 to above, 15 বুলিও কয়, 11 to 15। আমি ডিছকাছ কৰিম ভাইগটস্কি কনষ্ট্ৰাকটিভিষ্ট। ভাইগটস্কিৰ থিয়ৰীৰ বিষয়ে ক'ম।
ভাইগটস্কিৰ থিয়ৰী হৈছে কালচাৰেল থিয়ৰী আৰু পিয়াজিৰ থিয়ৰী হৈছে কগনিটিভ থিয়ৰী। ভাইগটস্কিজ থিয়ৰী হৈছে ছ'চিয়েল কালচাৰেল থিয়ৰী। ভাইগটস্কি মুঠতে কিহৰ ওপৰত কয় SCL মানে ছ'চিয়েল কালচাৰেল এণ্ড লেংগুৱেজ। এই তিনিটা থাকিলে আপোনালোকে কি ভাবিব ভাইগটস্কি দিয়া তথ্য সেইটোক আপোনালোকে টিক কৰি দিব ছ'চিয়েল কালচাৰেল এণ্ড লেংগুৱেজ SCL শ্বৰ্টকাট আপোনালোকে মনত ৰাখি থ'ব। ZPD এইটো ভাইগটস্কিয়ে দিছিলে। স্কেপ ফল্ডিং ভাইগটস্কিৰ, ছ'চিয়েল স্পীচ, প্ৰাইভেট স্পীচ, চাইলেণ্ট ইনাৰ স্পীচ এইবিলাক ভাইগটস্কিৰ। এৰিক এৰিকছন ছ'চিয়েল লাইফ স্পেন। এতিয়া চাওক ইণ্টেলিজেঞ্চৰ ভিতৰত কি পৰে IQ, মেণ্টেল এজ, এবিলিটি টু আণ্ডাৰষ্টেণ্ড। ইণ্টেলিজেঞ্চ মিনছ এবিলিটি টু আণ্ডাৰষ্টেণ্ড মানে আমি বুজিব পৰা শক্তি। ইণ্টেলিজেঞ্চ ফাৰ্ষ্ট কোনে ষ্টাৰ্ট কৰিছিলে 1905 চনত 1905 আলফ্ৰেড বিনেটে। ইণ্টেলিজেঞ্চ টেষ্টটো কোনে প্ৰৱৰ্তন কৰিছিলে আলফ্ৰেড বিনেটে। কেতিয়া 1905 চনত 1905 আলফ্ৰেড বিনেটে ইণ্টেলিজেঞ্চ টেষ্ট ষ্টাৰ্ট কৰিছিলে। মেণ্টেল এজ কনচেপ্ট কোনে দিছিলে আলফ্ৰেড বিনেট এণ্ড থিওডৰ চাইমনে মিলি। IQ কনচেপ্ট কোনে দিছিলে উইলিয়াম ষ্টাৰ্ণ 1912। IQ ৰিভাৰ্ছড ফৰ্মুলা। এই IQ কনচেপ্ট উইলিয়াম ষ্টাৰ্ণ 1912। এই কনচেপ্টটোক ৰিভাৰ্ছ ফৰ্মুলা দিছিলে কোনে লুইছ টাৰ্মেনে 1916 চনত 1916। সেই ফৰ্মুলাটো হৈছে IQ ইকুৱেল টু MA/CA × 100। এতিয়া চাওক 90ৰ পৰা 110ক 10 IQ কি বুলি কয় এভাৰেজ। এক্সামত যদি আহে এভাৰেজ IQ কোনটোৰ ভিতৰত পৰে আমি কি বুলি লিখিব লাগিব 90ৰ পৰা 110 90ৰ পৰা 110 140 প্লাছ গিফটেড IQ 0 to 25 ইডিয়ট 70 to 89 বৰ্ডাৰলেণ্ড। এতিয়া ইউনিফেক্টৰ অৰ ওৱান ফেক্টৰ থিয়ৰী। আলফ্ৰেড বিনেটে কি থিয়ৰী দিছিলে ইউনিফেক্টৰ অৰ আৰু কি ওৱান ফেক্টৰ থিয়ৰী। টু ফেক্টৰ থিয়ৰী ইণ্টেলিজেঞ্চ কোনে দিছিলে স্পেয়াৰমেনৰ টু ফেক্টৰ থিয়ৰী দুটা কি আছিলে S আৰু G। S মানে স্পেচিফিক, G মানে জেনেৰেল। মাল্টিপল ইণ্টেলিজেঞ্চ কোনে দিছিলে হাৱাৰ্ড গাৰ্টনাৰে দিছিলে। মাল্টিপল ইণ্টেলিজেঞ্চ সেইবিলাক কি আছিলে বডিলি কাইনেস্থেটিক, নেচাৰেলিষ্টিক, কি আছিলে নেচাৰেলিষ্টিক কিবা কিবি 8টা আছিলে মই একজেক্ট পাহৰি গৈছোঁ চাব লাগিব। গ্ৰুপ ফেক্টৰ PMA SPNB। ষ্টাৰ্ণবাৰ্গৰ 3টা আছিলে প্ৰেক্টিকেল, ক্ৰিয়েটিভ, এনালিটিকেল। PCA মিনছ প্ৰেক্টিকেল, ক্ৰিয়েটিভ, এনালিটিকেল। থৰ্ণ্ডাইকৰ ছ'চিয়েল কনক্ৰিট এবষ্ট্ৰাক্ট। কোলবাৰ্গছৰ মৰেল ডেভেলপমেণ্ট। কোলবাৰ্গছৰ থিয়ৰীটো কি আছিলে মৰেল ডেভেলপমেণ্ট। 3টা লেভেল আছিলে কোলবাৰ্গছৰ প্ৰি কনভেনশ্যনেল, কনভেনশ্যনেল এণ্ড পষ্ট কনভেনশ্যনেল। এতিয়া লাৰ্নিং পাৰ্মানেণ্ট চেঞ্জ ইন বিহেভিয়াৰ এইবিলাক ডিছকাছ কৰিছোঁ অলৰেডি আগতে। এতিয়া আমি কি কৰিম লাৰ্নিং থিয়ৰিজ। আমি সাইকোলজিষ্ট লাৰ্নিং থিয়ৰীৰ বিষয়ে ক'ম। ক্লাছিকেল কণ্ডিশ্যনিং কোনে দিছিলে পেভলভে। পেভলভৰ থিয়ৰীটো কি আছিলে ক্লাছিকেল কণ্ডিশ্যনিং। BF স্কিনাৰৰ থিয়ৰী ইনষ্ট্ৰুমেণ্টেল কণ্ডিশ্যনিং অৰ অপাৰেণ্ট কণ্ডিশ্যনিং। BF স্কিনাৰৰ থিয়ৰীটো আছিলে ইনষ্ট্ৰুমেণ্টেল কণ্ডিশ্যনিং নাইবা অপাৰেণ্ট কণ্ডিশ্যনিং নাইবা RS কণ্ডিশ্যনিং নাইবা আৰু কি আছিলে ৰিনফৰ্চমেণ্ট নীতিটো কোনে দিছিলে BF স্কিনাৰে। পজিটিভ ৰিনফৰ্চমেণ্ট, নেগেটিভ ৰিনফৰ্চমেণ্ট BF স্কিনাৰে দিছিলে। NCF 2005, RTA Act 2009 এইটো কেতিয়া হৈছিলে 1 এপ্ৰিল 2010 হৈছিলে। 135th নেশ্যন 135টা কি আছিলে নেশ্যন আছিলে কোন এমেণ্ডমেণ্টত 86th এমেণ্ডমেণ্ট 2002। আৰ্টিকল কিমানত আছিলে 21A আছিলে। কিমান বছৰ বয়সৰ পৰা কিমান বছৰ বয়সলৈকে ফ্ৰী এণ্ড কম্পালচৰি শিক্ষা দিবলৈ দিছিলে 6 to 14 ইয়াৰ্ছ ষ্টুডেণ্টছক কি দিছিলে ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন। একচেপ্ট কোনটো কোন দুটা দেশক বাদ দিছিলে জম্মু এণ্ড কাশ্মীৰ ষ্টেটক বাদ দিছিলে নেশ্যনক বাদ দিছিলে। NCF কেতিয়া হৈছিলে 2000 NCF 2005 NCF 2005 NCF ফাৰ্ষ্ট কেতিয়া হৈছিলে 1975 নেক্সট 1988
নেক্সট 2000 এণ্ড আমাৰ এতিয়া যোনটো চলি আছে এইটো 2005 এইটো NCF 2005ৰ মূল লক্ষ্য কি আছিলে এইম আছিলে লাৰ্ণিং উইদাউট বাৰ্ডেন মানে আমাক বা বুজা দি পিনে শিক্ষা দিব দে নাই আমাক কোনো বাৰ্ডেন ষ্টুডেণ্টছক কোনো বাৰ্ডেন দিবলৈ দিব নোৱাৰিব য়েছপাল কমিটি এইটো কোনে দিছিলে য়েছপাল কমিটি দিছিলে 1993 চনত 1993 গাইডিং প্ৰিন্সিপলছ examples flexible outside life real textbook rote learning hatao yes bloom's taxonomy to discuss korisu already micro teaching ki asile skill down approach one skill at a time total 36 minute pupil teacher skill down approach micro teaching eto exam at ahibo pare micro teaching ki amar ki dibo lagbe skill down approach এতিয়া most important assessment for learning assessment of learning assessment as learning assessment in learning এতিয়া হৈছে assessment for learning এইটো কোনটোৰ ভিতৰত পৰে formative assessmentত মানে during and ongoing process আমি যেতিয়া শিক্ষা দিওঁ ক্লাছৰুমত পঢ়াই থাকোঁ পঢ়োৱাৰ টাইমত যোন শিক্ষাটো যি এছেছমেণ্ট লৈ থাকোঁ সেইটো কি এছেছমেণ্ট ফৰ লাৰ্ণিং এই ফৰ লাৰ্ণিং এছেছমেণ্ট ফৰ লাৰ্ণিংটো কোনটোত পৰে ফৰ্মেটিভ এছেছমেণ্ট আমি যেতিয়া ক্লাছৰুমত পঢ়াই থাকোঁ অৰেলি টেষ্ট লৈ থাকোঁ এনেকৈ কিবা কুৱেশ্যন শুনি থাকোঁ সেইটো কি ফৰ্মেটিভ এছেছমেণ্টৰ ভিতৰৰ পৰা ফৰ্মেটিভ এছেছমেণ্টক কি বুলি কয় এছেছমেণ্ট ফৰ লাৰ্ণিং এছেছমেণ্ট অফ লাৰ্ণিং হৈছে আমি যোনটো ছাবমিটিভ এছেছমেণ্ট বুলি কওঁ ছমাহত কিংবা বছৰেকৰ মূৰত আমি যোনটো এক্সাম লওঁ সেইটোক এছেছমেণ্ট এজ লাৰ্ণিং বুলি কয় আৰু শিক্ষা কি ইনক্লুচিভ মষ্ট ইম্পৰ্টেণ্ট আৰু এটা হৈছে ইনক্লুচিভ এডুকেশ্যন হৈছে কি এডুকেশ্যন ফৰ অল ছেগ্ৰিগেশ্যন এগেইনষ্ট দ্য ল অফ নেচাৰ আমি কি ছেগ্ৰিগেট কৰিব নোৱাৰোঁ আমি ইনক্লুচিভ আমাৰ ক্লাছৰুমত কি কৰিব লাগে ইনক্লুচিভ এডুকেশ্যন ফৰ অল আমাৰ ভেদাভেদ কিবা উচ্চ নিচ অংগসুত হেণ্ডিকেপ কিবা থাকে নহয় গোটেইকেইটা কি কোনো ভেদাভেদ কৰিব নোৱাৰিব গোটেইকেইটা এটা ক্লাছৰুমত গোটেইকেইটা চব ডিজেবল এবল গিফটেড ডাল বৰ্ডাৰ লাইন যিমান ষ্টুডেণ্ট আছে গোটেইকেইটাক কি এটা ক্লাছৰুমৰ ভিতৰত ছেইম ব্ৰেঞ্চ ছেইম বুকছ ছেইম কোৰ্চ ছেইম চিলেবাছ চব ছেইম পঢ়াব লাগিব সিহঁতক সমান দৃষ্টিৰে চাব লাগিব আৰু ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যন কৰিব লাগিব সিহঁতৰ লগত মিলি পঢ়াব লাগিব সেইবিলাক কি ইনক্লুচিভ এডুকেশ্যনৰ ভিতৰত পৰে ইনক্লুচিভ এডুকেশ্যনে কি কৰিছে বহুত সহায় কৰিছে চব ডিজেবল ষ্টুডেণ্টছবিলাকক কি কৰিছে এইবোৰ ষ্টুডেণ্টৰ লগত শিক্ষা দিবলৈ সুযোগ দিছে আৰু ইণ্টিগ্ৰেটেড এডুকেশ্যন হৈছে কেইটামান বিশেষ ধৰি লোৱা ধৰক কিবা ডিজেবল ষ্টুডেণ্টছবিলাকক সিহঁতক এক্সট্ৰা এফৰ্ট দি পিনে সিহঁতক কেইটামানক লৈ এক্সট্ৰা চান্স দি পঢ়োৱা সেইটোতকৈ বেটাৰ কি হয় ইনক্লুচিভ এডুকেশ্যন হয় এতিয়া চাওক কি হ'ব এডুকেশ্যন ইজ এ বাইপলাৰ প্ৰচেছ এণ্ড ট্ৰিপলাৰ বাইপলাৰ কোনে দিছিলে এডাম স্মিথ এণ্ড ট্ৰিপলাৰ জন ডিয়ে বাইপলাৰ কি আছিলে টিচাৰ এণ্ড ষ্টুডেণ্ট ট্ৰাইপলাৰ টিচাৰ ষ্টুডেণ্ট এনভাইৰনমেণ্ট এইটো কাৰিকুলাম বুলিও কয় ছ'চাইটি বুলিও কয় এতিয়া এডৱাৰ্ডলি থৰ্ণডাইকৰ নীতিটো কি আছিলে এডৱাৰ্ডলি থৰ্ণডাইকৰ ট্ৰায়েল এণ্ড ইৰৰ নীতি আছিলে ট্ৰায়েল এণ্ড ইৰৰ ভুল আৰু ভুলৰ পৰা শিক্ষাত যোনটো আমি সৰুতে পাই আহিছিলোঁ ক্লাছ 12ৰ পৰা সেইটো আৰু মেকুৰী দি এক্সপেৰিমেণ্ট কৰিছিলে ষ্টিমুলাছ ৰেছপন্স এছআৰ থিয়ৰিটোক এডৱাৰ্ডলি থৰ্ণডাইকে দিছিলে ষ্টিমুলাছ এণ্ড ৰেছপন্স ডাইভাৰ্জেণ্ট কনভাৰ্জেণ্ট আমাৰ ডাইভাৰ্জেণ্ট যোনটো হৈছে ধৰি লওক ডাইভাৰ্জেণ্টক কি বুলি কয় অপেন এণ্ডেড কুৱেশ্যন বুলি কয় ক্ৰিয়েটিভিটি বুলি কয় ব্ৰেইনষ্টৰ্মিংটো কোনে দিছিলে এফ অছবৰ্ণে আউট অফ দ্য বক্স বুলি কয় ডাইভাৰ্জেণ্ট থিংকিং আউট অফ দ্য মাইণ্ড মাল্টিপল লেটাৰেল থিংকিং ক্ৰিয়েটিভিটি কিন্তু কনভাৰ্জেণ্ট থিংকিংটো কি ডাইভাৰ্জেণ্ট থিংকিংটো হৈছে ধৰক আমাৰ ষ্টুডেণ্টবিলাকক কিবা এটা কুৱেশ্যন কৰিছোঁ যে তুমি আজি স্কুলত কিয় নাহিলা ষ্টুডেণ্টবিলাকে উত্তৰ দিলে যে ছাৰ মোৰতো বেমাৰ আছিলে
য'তে বেমাৰ কাৰণে অহা নাই আৰু এটা ষ্টুডেণ্ট সুধিলেও তুমি কিয় অহা নাই সেই ষ্টুডেণ্টবিলাকে বেলেগ বেলেগ অপিনিয়ন দিব মানে সিহঁতৰ কি কৰে এনচাৰবিলাক এটা নহয় বেলেগ বেলেগ বহুতো কিবা কিবি হয় কিন্তু মই যদি সুধিলোঁ হয় যে ভাৰতৰ স্বাধীনতা আন্দোলন কেতিয়া হৈছিলে আনচাৰটো চবেই এটা আনচাৰে দিলে হয় কিন্তু সেইটোক কি বুলি কয় কনভাৰ্জন থিংকিং মানে কোনো এটা কুৱেশ্যন কৰিলে ছেইম এনচাৰ অনলি এটা এনচাৰ থাকিলে সেইটোক কি বুলি কনভাৰ্জন থিংকিং আৰু বহুতো এনচাৰ তোমাৰ মতামত অপিনিয়ন দিব পাৰে সেইটোক কি ডাইভাৰ্জেণ্ট বা অপচাৰী থিংকিং বুলি কয় এতিয়া ডিছকাছ কৰোঁ এলবাৰ্ট বন্দুৰা কি আছিলে এটেনশ্যন ৰিটেনশ্যন ৰিপ্ৰডাকশ্যন ৰিনফৰ্চমেণ্ট ARPR এনেকৈ আছিলে আৰু এটেনশ্যন ৰিটেনশ্যন ৰিপ্ৰডাকশ্যন ৰিনফৰ্চমেণ্ট অলপ ইয়াৰ পৰা গুচি যাওঁ মটিভেশ্যন ইননেট এবিলিটি জন্মৰ পৰাই হৈ থাকে কি মটিভেশ্যন অভিযোজনটো আমি কি হেৰ ডিগ্ৰী আগত এইটো ডিছকাছ কৰিছোঁ আব্ৰাহাম মাস্লো নোৱাম চমস্কি হিউমেনছ হেভ ইননেট এবিলিটি জন্মৰ পৰা কি শিশুৰ কি থাকে ইননেট এবিলিটি আমাৰ ক্ষমতাটো কি জন্মৰ পৰা লাগি কুঠাৰী কমিশ্যন কোনে দিছিলে ডক্টৰ DS কুঠাৰী 1964 to 66 মটিভেশ্যন ডিছকাছ কৰিলোঁ কোলবাৰ্গছ ইনচাইটফুল লাৰ্ণিং চিম্পাঞ্জিটো আছিলে চুলতান গেষ্টাল্টছ ৱাৰ্ডিমাৰ ক্লাছিকেল কণ্ডিশ্যনিং আইভান পেভলভ ডিছকাছ কৰিলোঁ